ضرب هال خبر هال ديا اپنا کم تو اپنا کو تو مول کم تو مول কুসিত গুরুজনাৰ জন্ম জয়ন্তী খুব সুন্দৰভাৱে পালন কৰা হৈছে মহাপুৰুষীয়া ধৰ্মালোচনী সভায় আজি শতবৰ্ষ গৰকিলে আৰু মহাপুৰুষীয়া ধৰ্মালোচনী সভাৰ উদ্যোগতে গুরুজনাৰ জন্ম জয়ন্তী পালন কৰা হয় আজি সুন্দৰ এটা শোভাযাত্ৰা হৈছে তাক উদ্বোধন কৰাৰ মোৰ সৌভাগ্য হ'ল মহাপুৰুষজনাৰ আশীৰ্বাদ অসমবাসীৰ বাবে প্ৰেৰণাৰ স্বৰূপ মহাপুৰুষজনাৰ আশীৰ্বাদে অসমবাসীক আগুৱাই লৈ যাওক তাকে কামনা কৰিছোঁ স্যার কংগ্ৰেছে কৈছে সৰে সৰে বিজেপি আছে হৃদয়ে হৃদয়ে আৰু তাৰ মাজতে মানে শৰদ মামা দিনদাবাদ এটা কথা মানুহৰ ঘৰত গ'লে যেনেকৈ আমি কোনোবা এজন বোলছবি এবিনে তাক অসমত আমি মাতিলোঁ দুই মিনিটৰ কাৰণে আহিলে গেষ্ট এপিয়াৰেঞ্চ এটা দিলে গুচি গ'ল সেইটো এটা কিন্তু আমি যদি ভাল কাম কৰোঁ তেতিয়া মানুহে আমাক হৃদয়ত স্থান দিব সেইকাৰণে বিজেপিৰ শ্লোগান অন্তৰে অন্তৰে হৃদয়ে হৃদয়